শীতকাল মানেই হ'ল ছাল আৰু চুলিৰ শুকান ৰুক্ষ হৈ পৰে, যিয়ে আমাৰ বাবে এক অতি অবিচল পৰিস্থিতিৰ সৃষ্টি কৰে। যদি আপোনাৰ চুলি ৰুক্ষ, শুকান আৰু অত্যধিক চুলি সৰাৰ প্ৰৱণতা থাকে, তেন্তে যদি আপুনি আপোনাৰ চুলিখিনি পৰিচালনা কৰি তুলিব বিচাৰে, তেন্তে আপুনি ঘৰতে আচৰিত ধৰণৰ এল'ভেৰা তেল বনাব পাৰে। আপুনি কি বুলি ভাবে? বহুত অসুবিধা হ'ব বনাওঁতে, একেবাৰে নহয়। যদি আপোনাৰ ঘৰত এল'ভেৰা গছ আছে, তেন্তে আপুনি সোনকালে আচৰিত ধৰণৰ এল'ভেৰা চুলিৰ তেল বনাব পাৰে। গতিকে পলম নকৰাকৈ চাওক এই সম্পূৰ্ণ ভিডিঅ'টো কেনেকৈ এল'ভেৰা তেল বনাব পাৰি। প্ৰথমে 2টা ডাঙৰ এল'ভেৰা পাত লৈ তাৰ পৰা এল'ভেৰা জেল উলিয়াই এল'ভেৰা জেলৰ লগত মিহলাই লওক। সামান্য পৰিমাণৰ নাৰিকল তেল, 2টাৰ পৰা 3টা ভিটামিন ই কেপচুল লৈ প্ৰতিটো উপাদান ভালদৰে মিহলাই লওক। তাৰপিছত কাঁচৰ মিশ্ৰণটি এটা কাঁচৰ পাত্ৰত ৰাখি দিব। তাৰপিছতে ব্যৱহাৰ উপযুক্ত হৈ যাব ৰেমেডিটো। ইয়াৰ পিছত খুব ভালকৈ চুলিৰ গুৰিৰ পৰা আগলৈকে এই তেল মাছাজ কৰিব। এই তেলৰ উপকাৰিতা, নিয়মিত আপুনি যদি এই তেল ভালকৈ মাছাজ কৰে, তেন্তে চুলি হ'ব ঘন, ক'লা আৰু নৰম আৰু উজ্জ্বল। শীতকাল হ'লেই যে উফিৰ সমস্যা বাঢ়ি যায়, সেয়াও হাতৰ পৰা আপুনি ৰেহাই পাব। কিন্তু সপ্তাহত 2 দিন এই তেল ভালকৈ চুলিৰ গুড়াৰ পৰা আগলৈকে মাছাজ কৰিব লাগিব। আৰু তাৰপিছত যিকোনো শ্বেম্পু দি শ্বেম্পু কৰি পেলাব। এই উপাদানটো ব্যৱহাৰৰ আগত আপোনাৰ যদি মাথাত এলাৰ্জি থাকে, তেন্তে এজন ভাল চিকিৎসকৰ লগত পৰামৰ্শ কৰি নিয়া ভাল হ'ব। ইয়াৰ বাহিৰেও কোনো ৰকম অন্য সমস্যা থাকিলেও এই ৰেমেডিটো ব্যৱহাৰ কৰাৰ আগত এজন ভাল ডক্তৰৰ লগত কথা পাতক। আশা কৰোঁ ভিডিঅ'টো চাই আপুনি ভাল পালে। লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ'ৰ আপডেট পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।